নমস্কাৰ বন্ধুসকল কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আজি আমি আহিবলগীয়া যি এ ডি আৰ ই আছাম পুলিচৰ পৰীক্ষাসমূহ হ'বলৈ গৈ আছে তাৰ ওপৰত ভিত্তি কৰি কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আলোচনা কৰিম ইয়াৰ আগতেও আমি বহুকেইটা ভিডিঅ' বনাই থৈ দিছোঁ আছাম হিষ্ট্ৰীৰ ওপৰত আমি বেলেগকৈ বনাইছোঁ ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত আমি বেলেগকৈ বনাইছোঁ যদি আপোনালোকে সেই ভিডিঅ'সমূহ চোৱা নাই আৰু চাবলৈ বিচাৰি আছে তেনেহ'লে আমাৰ চেনেলৰ প্লে'লিষ্টত গ'লে আপোনালোকে আছাম হিষ্ট্ৰী আৰু ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত কিছুমান গুৰুত্বপূৰ্ণ ভিডিঅ' চাবলৈ পাৰিব য'ত আমি ভাল ভাল প্ৰশ্ন বাছি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যদি চোৱা নাই ভিডিঅ'সমূহ চাই ল'ব আৰম্ভ কৰিছোঁ আজি ভিডিঅ'টি প্ৰথম প্ৰশ্নটো আছে পৃথিৱীৰ আটাইতকৈ বেছি বৰষুণ হোৱা ঠাইখনৰ নাম কি পৃথিৱীৰ আটাইতকৈ বেছি বৰষুণ হোৱা ঠাইখনৰ নাম হ'ল মেঘালয়ৰ মৌচিনৰাম মৌচিনৰাম ক'ত আছে মেঘালয়ত আছে কেতিয়াবা প্ৰশ্নত ঠাইখনৰ নাম আহে কোনখন ৰাজ্যত আছে ক'বলৈ আহে যোৱাবাৰ আহিছিল পৰীক্ষাত প্ৰশ্ন এনেকৈ আহিব পাৰে যে মৌচিনৰাম কোনখন ৰাজ্যত অৱস্থিত বা কোনখন ৰাজ্যত আছে তেতিয়াহ'লে উত্তৰ পূবৰ মেঘালয়ত আৰু আমি কি গম পালোঁ যে পৃথিৱীৰ আটাইতকৈ বেছি বৰষুণ হোৱা ঠাইখনৰ নাম হ'ল মৌচিনৰাম ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে চীনা পৰিবাৰ্জক হিউ এন চাং কোন ৰজাৰ ৰাজত্ব কালত অসমলৈ আহিছিল হিউ এন চাং এগৰাকী চীনা পৰিবাৰ্জক আছিল চাইনাৰ ট্ৰেভেলাৰ আছিলে একচুৱেলি তেখেত অসমলৈ আহিছিল আৰু তেখেত যেতিয়া অসমলৈ আহিছিল অসমত সেই সময়ত ৰজা কোন আছিল প্ৰশ্নটোৱে আমাক সুধিছে যে হিউ এন চাং যোনজন পৰিবাৰ্জক আছিল ট্ৰেভেলাৰ আছিলে তেখেত যেতিয়া অসমত আহিছিল অসমৰ ৰজা কোন আছিল তেতিয়া অসমৰ ৰজা আছিল ভাস্কৰ বৰ্মন এইখিনি ডিছপেলিংটো অলপ মিষ্টেক হৈ গৈছে এইটো হ'ব ভাস্কৰ বৰ্মন বৰ্মনৰ ৰাজত্ব কালত চীনা পৰিবাৰ্জক হিউ এন চাং অসমলৈ আহিছিল ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে যিহেতু আমি গম পালোঁ যে হিউৱেন চাং ভাস্কৰ বৰ্মনৰ দিনত অসমলৈ আহিছিল তাৰমানে ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ ৰজা এতিয়া তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে যে বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন এটা বংশত বহুকেইজন ৰজা থাকে সেই ৰজাসকলৰ ভিতৰত সকলোতকৈ শ্ৰেষ্ঠ ৰজাজন কোন বৰ্মন বংশৰ কুমাৰ ভাস্কৰ বৰ্মন তেখেতক ভাস্কৰ বৰ্মন বা কুমাৰ ভাস্কৰ বৰ্মন বুলিও জনা যায় ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰা অসমৰ ৰজাজন কোন আছিল কুৰুক্ষেত্ৰ আমি সকলোৱে জানো মহাভাৰতত আমি দেখিছোঁ কুৰুক্ষেত্ৰ যুদ্ধ হৈছিল পাণ্ডৱ আৰু কৌৰৱৰ মাজত আমাৰ অসমৰ পৰা এজন ৰজাই কুৰুক্ষেত্ৰত যুদ্ধ কৰিছিল কুৰুক্ষেত্ৰৰ যুদ্ধত যুদ্ধ কৰিছিল আৰু সেই ৰজাজনৰ নাম হ'ল ভগদত্ত আৰু ভগদত্তই কৌৰৱৰ পক্ষ হৈ যুঁজ দিছিল কৌৰৱৰ পক্ষ হৈ কিয় যুঁজ দিছিল সেইটো এটা দীঘলীয়া কাহিনী যদি আপোনালোকে বিচাৰে আপোনালোকে মোক কমেণ্ট বক্সত জনাব কেতিয়াবা পাছত তাৰ ওপৰত এটা দীঘলকৈ ভিডিঅ' লৈ আহিম ঠিক আছে তাৰ প্ৰশ্নটো তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে বান ৰজাৰ ৰাজধানী ক'ত আছিল বান ৰজা বান ৰজাৰ ৰাজধানী আছিলে শোণিতপুৰত বৰ্তমান তেজপুৰ বান ৰজা যি আছিলে অসুৰ বংশৰ ৰজা আছিল সেই বান ৰজাৰ ৰাজধানী আছিলে শোণিতপুৰত তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে বান ৰজাৰ কন্যাৰ নাম কি আছিল বান ৰজাৰ কন্যাৰ নাম আছিলে ঊষা দেৱী আপোনালোকে তেজপুৰত গ'লে দেখিব ঊষা উদ্যান আছে সেই বান ৰজাৰ জীয়েকৰ নামতেই সেই উষাহ উদ্যানখন অৱস্থিত হৈছিল বা বনোৱা হৈছিল প্ৰতিষ্ঠা কৰা হৈছিল ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে হৰিহৰৰ যুদ্ধ কাৰ মাজত হৈছিল হৰিহৰৰ যুদ্ধ হৈছিল বান ৰজা আৰু শ্ৰীকৃষ্ণৰ মাজত আৰু সেই সময়ত বান ৰজা মহাদেৱৰ পৰম ভক্ত আছিল আৰু মহাদেৱেও মহাদেৱ শিৱয়ে বান ৰজাক বহুত ভাল পাইছিল আৰু সেইকাৰণেই মহাদেৱে বান ৰজাৰ ফুলীয়া হৈ শ্ৰীকৃষ্ণৰ লগত যুদ্ধ কৰিছিল যুদ্ধখন কিয় হৈছিল তাৰো এটা দীঘলীয়া কাহিনী আছে যদি আপোনালোকে বিচাৰে মোক কমেণ্ট বক্সত জনাব আমি তাৰ ওপৰতো বিশিষ্ট ভিডিঅ' লৈ আহিম ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে ঊষা দেৱীৰ কাৰ লগত বিয়া হৈছিল ঊষা দেৱী আমি গম পালোঁ যে বান ৰজাৰ জীয়ৰী ঊষা দেৱী আৰু ঊষা দেৱীৰ কাৰ লগত বিয়া বিয়া হৈছিলে ঊষা দেৱীৰ বিয়া হৈছিল শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধৰ লগত ঠিক আছে শ্ৰীকৃষ্ণ নাতিকোণ অনিৰুদ্ধ বুলি আমি গম পালোঁ আৰু বান ৰজাৰ জীয়ৰী কোন ঊষা দেৱী ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক আচ্ছা প্ৰশ্নটো আগলৈ যোৱাৰ আগতে যদি আপোনালোকে ইমানখিনিলৈ ভিডিঅ'সমূহ চাইছে তাৰমানে আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে লাইক নকৰাকৈ নাযাব প্ৰথমবাৰৰ যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক তেতিয়া আমি আগলৈ ভিডিঅ' বনাই থাকিবলৈ সাহস পাওঁ ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কামাখ্যা দেৱীৰ মন্দিৰ প্ৰথমে কোনে নিৰ্মাণ কৰিছিল প্ৰশ্নটো মন কৰিব এজনে ৰিবিল্ড কৰিছিল আৰু এজনে প্ৰথমে নিৰ্মাণ কৰিছিল আমাক প্ৰশ্নটোৱে সুধিছে যে প্ৰথমে কোনে নিৰ্মাণ কৰিছিল কামাখ্যা দেৱীৰ মন্দিৰটো প্ৰথমে নিৰ্মাণ কৰিছিল নৰকাসুৰে ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কোনে কিয় কৰে ঠিক আছে মই আগতে কৈছোঁ যে কামাখ্যা মন্দিৰ এজনে নিৰ্মাণ কৰিছিল আৰু আন এজনে পুনৰ নিৰ্মাণ কৰিছিল প্ৰথম প্ৰশ্নটোৱে আমাক সুধিছিল যে কোনে নিৰ্মাণ কৰিছিল প্ৰথমে কোনে নিৰ্মাণ কৰিছিল প্ৰথমে নিৰ্মাণ কৰিছিল নৰকাসুৰে আৰু পুনৰ নিৰ্মাণ কৰিছিল কোনে কোচ ৰজা নৰনাৰায়ণে কিয় নিৰ্মাণ কৰিছিল কালাপাহাৰে কামাখ্যা মন্দিৰ ধ্বংস কৰাত কোচ ৰজা নৰনাৰায়ণে পুনৰ নিৰ্মাণ কৰিছিল ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে এতিয়া আমি কোচ ৰজা ন নৰনাৰায়ণৰ বিষয়ে পঢ়িলোঁ বা নৰনাৰায়ণে কামাখ্যা মন্দিৰ প্ৰতিষ্ঠা কৰা বুলি আমি গম পালোঁ এতিয়া নেক্সট নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যনটোৱে আছে যে কোচবংশৰ শ্ৰেষ্ঠ ৰজাজন কোন কোঁচবংশৰ শ্ৰেষ্ঠ ৰজাজন আছিলে নৰনাৰায়ণ নৰনাৰায়ণৰ আন এটা নাম কি আপোনালোকে মোক কমেণ্ট বক্সত জনাব নৰনাৰায়ণ আৰু এটা নাম আছে নৰনাৰায়ণৰ সেই নামটো আপোনালোকে মোক কমেণ্ট বক্সত জনাব তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে নৰনাৰায়ণৰ সেনাপতি কোন আছিল আচ্ছা নৰনাৰায়ণ আছিলে ৰ ৰজা ৰজাৰ সেনাপতি থাকে নৰনাৰায়ণ যেতিয়া ৰজা হৈ আছিলে সেইখিনি সময়ত নৰনাৰায়ণৰ সেনাপতি আছিল মহাবীৰ চিলাৰ আৰু চিলাৰ আৰু এটা নাম আছে সেই নামটো হ'ল শুক্লধ্বজ ঠিক আছে তাৰপাছৰ পাছতো চাওক প্ৰশ্নটো আছে শৰাইঘাটৰ ৰ শৰাইঘাটৰ ৰণ কাৰ কালত হৈছিল বা কাৰ দিনত হৈছিল শৰাইঘাটৰ ৰণ হৈছিলে চক্ৰধ্বজ সিংহৰ দিনত ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে য়ানডবু সন্ধি কাৰ কাৰ মাজত হৈছিল য়ানডবু সন্ধি হৈছিলে ব্ৰিটিছ আৰু আহোমসকলৰ মাজত ঠিক আছে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত ঠিক আছে এই সন্ধি কাৰ কাৰ মাজত হৈছিলে ব্ৰিটিছ আৰু মান ৰজাৰ চৰি এইটো আহোম বুলি কৈছিলোঁ এইটো মান হ'ব মান ৰজা আৰু ব্ৰিটিছৰ মাজত এই সন্ধিটো হৈছিল আৰু সন্ধিটো কেতিয়া হৈছিলে বাৰশ অঁ ছৰি ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দত ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ হ'ল পিয়লি ফুকন ঠিক আছে তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে যে মণিৰাম দেৱানক ফাঁচি কোন চনত দিছিল মণিৰাম দেৱানক ফাঁচি দিছিলে ওঠৰশ আঠাৱন্ন চনত তাৰপাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কোন আহোম ৰজাক ইংৰাজে বন্দী কৰি ৰাখিছিল ঠিক আছে কোন আহোম ৰজাক ইংৰাজে বন্ধুক বন্ধু বন্দী কৰি ৰাখিছিল পুৰন্দৰ সিংহক ইংৰাজে বন্দী কৰি ৰাখিছিল আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে ভিডিঅ'টো চাই কমেণ্ট বক্সত জনাব লাইক কৰিব প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব নকৰাকৈ একেবাৰে নাযাব এনেকুৱা ধৰণৰ এক্সাম ৰিলেটেড যিকোনো টপিকৰ ওপৰত আমি সদায় ভিডিঅ' লৈ আহি থাকোঁ যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই ভিডিঅ'সমূহ চাই ল'ব প্লে'লিষ্ট আছে প্লে'লিষ্টত চাব লগ পাম আকৌ নেক্সট ভিডিঅ'ত ধন্যবাদ